গাঁওখনৰ যুৱকসকলৰ ভীষণ ট্ৰেজেডি। হৈ হৈও নহয়গৈ বিয়াবোৰ, কমেও দহ বাৰখন বিয়া ভাগিল, পিছে কিয়? এখন আজব গাঁও, গাঁওখনলৈ বিয়া নহয় ছোৱালী, গাঁওখনৰ পৰা ছোৱালী বিয়া কৰাবলৈও ৰাজি নহয় আন অঞ্চলৰ লোক। স্বাভাৱিকভাৱেই দুখে নধৰা হিয়া যুৱকসকলৰ। বছৰটোত চাৰি পাঁচ ঘৰৰ কাহিনী এনেকুৱা শুনিব যাতে মানে কাৰেণ্টটো নথকাৰ কাৰণে আৰু একদম পিছপৰা এলেকা হোৱাৰ কাৰণে বিয়া চাৰি পাঁচ ঘৰ ভাং খাই গৈছে, তেনেকুৱাই বহুত আছে ইয়াত উদাহৰণ। তেনেকুৱাটো আমাৰ ইয়াত বিয়া চিয়াৰ ট্ৰেজেডি বহুত আছে আমাৰ গাঁওখনত কাৰেণ্টটো নোহোৱাৰ কাৰণে। সমস্যাটো হ'ল পিছপৰা গাঁওখনত নাই বিদ্যুৎ যোগান। কাৰেণ্ট নথকা গাঁওখনলৈ বোৱাৰী হৈ নাহে ছোৱালী, হৈ হৈও নহয়গৈ বিয়াবোৰ, কমেও দহ বাৰখন বিয়া ভাগিছে। ট্ৰেজেডি বহুত মানে, আপুনি মোবাইলটো দিনটোত কেইবাৰ চাৰ্জ কৰিব আৰু মানে কি কৰিব আৰু ধৰক। বৰলাৰ সংখ্যাটো তেনেকুৱা দহ পোন্ধৰজনৰ কথা তেনেকুৱা শুনিব পাবই, কাৰণ কাৰেণ্ট নথকা ঘৰততো আজিকালি ডেটততো কোনো আহিব নিবিচাৰে কাৰণ ইমান গৰমৰ দিনত আৰু। এই গাঁওখন হৈছে টিংখাঙৰ দুই নং লেৰেলা পথাৰ। গাঁওখনত বৈদ্যুতিক খুঁটা, তাৰ, ট্ৰেন্সফৰ্মাৰ সকলো আছে, নাই কেৱল বিদ্যুৎ যোগান। তিনিদিনমান বিদ্যুৎ যোগান দিছিল। লেৰেলা পথাৰ গাঁৱৰ লোকসকলে ঘৰলৈ আনিছে ফেন, লাইট, টিভি আদি বৈদ্যুতিক সামগ্ৰী। পিছে তিনি চাৰিদিনৰ পিছতে বিদ্যুৎ কৰ্তন কৰিলে। সেই যে বিদ্যুৎ কৰ্তন কৰিলে, আজিলৈকে পুনৰ বিদ্যুৎ যোগান নহ'ল। এতিয়া ভালুকৰ হাঙিত পৰিণত হৈছে বৈদ্যুতিক সামগ্ৰীবোৰ। গৰমৰ পৰা পৰিত্ৰাণ পাবলৈ বিচনী মাৰিব লগা হৈছে। মোবাইল ফোনটো চাৰ্জ কৰিবলৈ যাব লাগে চাৰি কিলোমিটাৰ দূৰলৈ। ফুটবল বিশ্বকাপ চলি আছে, খেল এখন চাওঁ বুলিলেও যাব লাগে তিনি চাৰি কিলোমিটাৰ। স্বাধীনতাৰ সাতটা দশকৰ পিছতো টিংখঙৰ লেৰেলা পথাৰ গাঁৱৰ অৱস্থাই বুজাই দিছে কিদৰে হৈছে প্ৰধানমন্ত্ৰী মোদীৰ গাঁৱে গাঁৱে বিদ্যুৎ যোগান। কেমেৰাত আছিফৰ সৈতে নাহৰকটীয়াৰ পৰা আব্দুল ৰাজ্জাক, DY 365।